Hello everyone, আজি আপোনালোকৰ বাবে এটা হেলদি আৰু সোৱাদ লগা সুজিৰ স্নেক্স বা জলপানৰ ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকবা আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। মাত্ৰ 2 চামুচমান তেল ব্যৱহাৰ কৰি বনাব পৰা সুজি আৰু আলুৰ এই জলপানবিধ হেলদি হোৱাৰ লগতে খাবলৈও খুবেই সোৱাদ লগা হয়। আশা কৰোঁ আপোনালোকে আজিৰ এই ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। সুজি আলু স্নেক্সবিধ বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া প্ৰথমতে পেন এখনত 2 চামুচ তেল গৰম কৰি লৈছোঁ। এতিয়া ইয়াতে এটা মিহিকৈ কাটি লোৱা পিয়াজ দি ললোঁ। লগতে মিহিকৈ কাটি লোৱা এয়া আধা চামুচমান নহৰু দি লৈছোঁ। আধা চামুচমান মিহিকৈ ৰুকি লোৱা আদা দি ললোঁ। এইখিনি মিলাই অকণমান ভাজি লওঁ। এতিয়া এয়া মিহিকৈ কাটি লোৱা গাজৰ অলপ ইয়াতে দি ললোঁ। এয়া অলপ কাটি লোৱা কেপচিকাম দিছোঁ আৰু এয়া দিলোঁ অলপ মিহিকৈ কাটি লোৱা বন্ধাকবি। এতিয়া চব্জিখিনি এবাৰ মিলাই লওঁ। আৰু ইয়াতে আপোনালোকে বেলেগ চব্জি যেনে বিন, মটৰ বা বিলাহী আদিও দি ল'ব পাৰে। এতিয়া 1 চামুচৰ 3 ভাগৰ এভাগ হালধি চব্জিখিনিত দি লৈছোঁ। এয়া ধনিয়া গুড়ি আধা চামুচ দিলোঁ। আধা চামুচ জালুকৰ গুড়ি দিছোঁ আৰু এয়া দিলোঁ আধা চামুচমান গৰম মছলা। মছলাখিনিৰ লগত চব্জিখিনি এবাৰ মিলাই 30 ছেকেণ্ডমান ভাজি লওঁ। এই চব্জিখিনি কিন্তু বেছিকৈ ভাজি থাকিব নালাগে। চব্জিখিনিত এয়া অলপ নিমখ জোখমতে দি ললোঁ। এইখিনি এবাৰ মিলাই লওঁ। এতিয়া এয়া এটা সিজাই পিটিকি লোৱা আলু চব্জিখিনিত দি ললোঁ। আলুখিনিৰ লগত চব্জিখিনি আকৌ এবাৰ মিলাই লওঁ। এতিয়া আৰু এইখিনি মই বেছিকৈ ভাজি নাথাকোঁ। গেছটো অফ কৰি মাত্ৰ এবাৰ মিলাই লৈছোঁ। এইখিনি আমাৰ বনোৱা হৈ গৈছে আৰু এইখিনি এতিয়া ঠাণ্ডা হ'বলৈ অলপ সময় ৰাখি দিম। এতিয়া কেৰাহী এটা গেছত বহুৱাই দিছোঁ। এয়া 2 কাপ পানী ইয়াতে দি ললোঁ। এই পানীখিনি এবাৰ উতলি আহিব দিম। পানীখিনি এয়া উতলি আহিছে। এয়া আধা চামুচমান জিৰা গুটি ইয়াতে দি ললোঁ। লগতে এয়া অকণমান শুকান জলকীয়াৰ টুকুৰা দি লৈছোঁ আৰু এয়া অকণমান কাটি লোৱা নৰসিংহ পাত ইয়াতে দি ললোঁ। লগতে জোখমতে নিমখ অলপ দি লৈছোঁ। ইয়াতে আপোনালোকে ধনিয়া পাত দিব বিচাৰিলে অলপ ধনিয়া পাত দিবও পাৰে আৰু জ্বলা খাবলৈ ভাল পালে শুকান জলকীয়াৰ টুকুৰা অলপ বেছিকৈ দি ল'ব পাৰে। এতিয়া এয়া 1 কাপ সুজি পানীখিনিত দি ললোঁ। এতিয়া গেছৰ জুইটো একেবাৰে কমত কৰি লৈ এইখিনি একেৰাহে লৰাই আছোঁ। সুজিৰ পানীখিনি শুকাই অহালৈ এইখিনি লৰাই থাকিব লাগিব, নহ'লে সুজিখিনি লাৰু বান্ধি যাব পাৰে। এয়া সুজিখিনি পানীৰ লগত মিহলি হৈ ডাঠ হৈ আহিছে। এইখিনি চাওক কেৰাহীৰ পৰা এৰ খাই আহিছে। এতিয়া অকণমান সুজি হাতেৰে লাৰু কৰি দেখুৱাইছোঁ। এইখিনি লাৰু লাৰু বান্ধ খাই আহিছে। এইখিনি আৰু ইয়াতকৈ ডাঠ কৰিব নালাগে। গেছটো অফ কৰি দিছোঁ আৰু এয়া আধা চামুচমান ৰিফাইন তেল সুজিখিনিত দি ললোঁ। এইখিনি এবাৰ মিলাই লওঁ। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। আৰু এইখিনি এতিয়া অলপ ঠাণ্ডা হ'বলৈ ৰাখি দিম। অলপ ঠাণ্ডা হোৱাৰ পিছত সুজিৰ ডোটো বাতি এটাত উলিয়াই লৈছোঁ। এইখিনি এবাৰ মিহিকৈ মঠি লওঁ। সুজিখিনি এতিয়া হাতেৰে চুব পৰা ঠাণ্ডা হৈ গৈছে আৰু এইখিনি মঠোতে হাতত মই অকণমান তেল সানি লৈছোঁ। আটা বা ময়দা যেনেকৈ মঠা হয় তেনেকৈ এইখিনি মঠি ল'ব লাগিব। এয়া চাওক সুজিখিনি ধুনীয়াকৈ মিহিকৈ মঠি ল'লোঁ। এইফালে আমাৰ চব্জি আলুৰ মছলাখিনিও ঠাণ্ডা হৈ গৈছে। এইখিনি লৈ লৈছোঁ। এতিয়া সুজিৰ ডোটোৰ পৰা অলপ জোখমতে সুজি লৈ লৈছোঁ। এইখিনি হাতেৰে প্ৰথমতে মুঠি মাৰি লাৰু বনাই লওঁ। এতিয়া দুহাতেৰে ঘূৰাই ঘূৰাই অলপ লাৰুটো চেপেটা কৰি লৈছোঁ। আৰু এতিয়া চেপেটা কৰিলে সুজিৰ অংশটো এইদৰে আঙুলিৰে ঘূৰাই ঘূৰাই এটা বাতিৰ দৰে শ্বেপ দি লওঁ। এয়া চাওক এনেকৈ কৰি ল'লোঁ। এতিয়া বাতিটোৰ মাজত চব্জি আলুৰ মছলাখিনি অলপ জোখমতে দি এইদৰে অলপ চাৰিওফালে বহলাই দি লওঁ। আৰু এতিয়া এই বাতিটোৰ মুখখন চাৰিওফালৰ পৰা এনেকৈ ঘূৰাই ঘূৰাই বন্ধ কৰি লওঁ। আলু পৰঠা বনালে যেনেকৈ লাৰুটো বনাই লোৱা হয় তেনেকৈ এইখিনি বনাই ল'ব লাগিব। মুখখন বন্ধ কৰি লোৱাৰ পিছত হাতেৰে অলপ লাহে লাহে এইদৰে হেঁচি হেঁচি চেপেটা কৰি লৈছোঁ। আৰু আঙুলিৰে ঘূৰাই ঘূৰাই এইদৰে অলপ গোলকৈ বনাই ল'ব লাগিব। আৰু এয়া মই সুজিৰ স্নেক্সটো এনেকৈ শ্বেপ দি ল'লোঁ। এয়া মোৰ ইয়াতে 1 কাপ সুজিৰে 5টা সুজিৰ স্নেক্স হৈছে আৰু এইখিনি মই এতিয়া এবাৰ সিজাই লওঁ। এতিয়া এয়া এখন ষ্টিলৰ এনেকুৱা ফুটা থকা চালনী লৈছোঁ
আপোনালোকে ইয়াতে এটা ফুটা থকা খৰাহী বা ষ্টিমাৰ ব্যৱহাৰ কৰিবও পাৰে আৰু এয়া এখন ফুটা থকা বাটাৰ পেপাৰ চালনীখনত দি লওক আপোনালোকে ইয়াতে বাটাৰ পেপাৰ নাথাকিলে খৰাহী বা ষ্টিমাৰটোত অলপ ৰিফাইন তেল আগতে সানি ল'ব পাৰে নাইবা বগা প্লেইন কাগজ এখনত অলপ বাটাৰ সানিলেও ব্যৱহাৰ কৰিব পাৰে এতিয়া ইয়াতে চুজিৰ স্নেক্স বা জলপানখিনি দি লওঁ এইখিনি আগতে এবাৰ সিজাই লওঁ চুজিৰ স্নেক্সখিনি এইদৰে দিওঁতে অকণমান ঠাই ৰাখি দি ল'ব লাগিব কাৰণ এইখিনি সিজাৰ পিছত অলপ ফুলি আহিব এইফালে কেৰাহী এটাত পানী অলপ উতলিবলৈ দিছিলোঁ এয়া কেৰাহীটোৰ মাজত ষ্টেণ্ড এডাল দি ল'লোঁ এতিয়া চালনীখন ষ্টেণ্ডডালৰ ওপৰত দি লওঁ কেৰাহীৰ ঢাকনিখন এতিয়া লগাই দিছোঁ এইখিনি 15 মিনিটমান সময়ৰ বাবে কম জুইত সিজি থাকিব দিম 15 মিনিটমান হৈ গৈছে ঢাকনিখন আঁতৰাই ল'লোঁ এয়া চাওক আমাৰ চুজিৰ জলপানখিনি সিজি অলপ ফুলি আহিছে এতিয়া এইখিনি অলপ হাতেৰে চুব পৰা ঠাণ্ডা হোৱালৈ অলপ সময় থৈ দিম 5 মিনিটমান পিছত কেৰাহী এটাত এচামুচমান তেল গৰম কৰি লৈছোঁ তেলখিনি মই কেৰাহীটোৰ চাৰিওফালে ভালকৈ এবাৰ সানি দিছোঁ এতিয়া এয়া আধা চামুচমান কলা সৰিয়হ গুটি তেলখিনিত দি ল'লোঁ এয়া অকণমান জলকীয়া গুড়ি ইয়াতে দি লৈছোঁ আৰু লগতে এয়া অকণমান কাটি লোৱা নৰসিংহ পাত দি ল'লোঁ এইখিনি কেৰাহীখনত চাৰিওফালে অলপ বহলাই দি লৈছোঁ ইয়াতে আপোনালোকে ধনিয়া পাত দিব বিচাৰিলে অকণমান ধনিয়া পাত দিবও পাৰে এতিয়া সিজাই লোৱা চুজিৰ স্নেক্সখিনি তেলখিনিত দি লওঁ এইখিনি এতিয়া হাতেৰে চুব পৰা ঠাণ্ডা হৈ গৈছে এই স্নেক্সখিনি এটা ফালে অকণমান সেকি লওঁ এটা ফালে অকণমান সেকি লোৱাৰ পিছত এতিয়া এইখিনি আনটো ফালে উলটাই দি লৈছোঁ এইখিনি কিন্তু বেছিকৈ ভাজি থাকিব নালাগে এবাৰ দুইটা ফাল সেকি ল'লে হৈ যাব আৰু এয়া আমাৰ চুজি আলুৰ জলপানখিনি বনোৱা হৈ গৈছে একেবাৰে 2 চামুচমান তেল ব্যৱহাৰ কৰি বনোৱা গৰমে গৰমে চুজিৰ এই স্নেক্সটো খাবলৈ খুবেই সোৱাদ লগা হয় পুদিনা চাটনি টমেটো সস আদিৰ লগত আপোনালোকে জলপানবিধ খাব পাৰে ভাপত সিজাই বনোৱা হয় বাবে এই স্নেক্সবিধ হেলদিও হয় আপোনালোকে ব্ৰেকফাষ্টত বা গধূলি এই স্নেক্সবিধ বনাই খাব পাৰে আৰু ল'ৰা ছোৱালীক টিফিনতো দি পঠিয়াব পাৰে তেনেহলে আজি ৰেচিপিটো কেনে পালে কমেন্ট কৰি নিশ্চয় জনাব ভিডিওটো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিওটো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ ভিডিওকেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল তেনেহলে আজিলৈ আহিছোঁ আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে